সাবধান, বজাৰত ঔষধত বৰ বিহ। 156 বিধ ঔষধ ব্যৱহাৰত ভাৰত চৰকাৰৰ নিষেধাজ্ঞা। 2 বা ততোধিক ঔষধ উৎপাদনৰ নিৰ্দিষ্ট সংযোজনেৰে প্ৰস্তুত কৰা তথা FDC ঔষধ ব্যৱহাৰত কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে নিষেধাজ্ঞা। কেন্দ্ৰই নিষেধাজ্ঞা জাৰি কৰা 156 বিধ ঔষধেই দেশত বহুলভাৱে ব্যৱহৃত হৈ আহিছে। এই ঔষধকেইবিধৰ মাজত আছে বেক্টেৰিয়া নাশক, পানী লগা, এলাৰ্জি, জ্বৰ আৰু গাৰ বিষৰ কেইবাটাও ঔষধ। আটাইকেইবিধ ঔষধতে মানুহৰ দেহৰ বাবে ক্ষতিকাৰক প্ৰভাৱ পেলাব পৰা উপাদান আছে বুলি ঔষধ পৰামৰ্শৰ নিৰ্ণায়ক গোটে প্ৰকাশ কৰিছে। নিষেধাজ্ঞা জাৰি কৰা ঔষধৰ মাজত আছে বহুল ব্যৱহৃত এচিক্লোফেনাক পেৰাচিটামলৰ মিশ্ৰণ। দেশৰ সৰ্বোচ্চ প্ৰায়োগিক ঔষধ পৰামৰ্শৰ নিৰ্ণয় গোটে তথা ড্ৰাগছ টেকনিকেল এডভাইজৰী বৰ্ড চমুকৈ DTAB-এ দিয়া পৰামৰ্শ অনুসৰি কেন্দ্ৰীয় চৰকাৰে 12 আগষ্টত এখন জাননী জাৰি কৰে। নেফেনামিক এচিড আৰু পেৰাচিটামলৰ বেজী, চেট্ৰিজিন হাইড্ৰক্লৰিক এচিড আৰু পেৰাচিটামল, ফেনিলেফিন হাইড্ৰক্লৰিক এচিড মিশ্ৰণৰ ঔষধত নিষেধাজ্ঞা। একেদৰে লেচিটিজন আৰু ফেনিলেফ্ৰিন হাইড্ৰক্লৰিক এচিডৰ মিশ্ৰণ, পেৰাচিটামল আৰু ক্লৰফেনিৰামাইন মেনেট, ফেনলপ্ৰপান লোমাইনৰ মিশ্ৰণ আৰু কেমিলফিন ড্ৰিহাইড্ৰক্লৰাইডৰ 25 মিলিগ্ৰাম, পেৰাচিটামল 300 মিলিগ্ৰামৰ মিশ্ৰণৰ ঔষধত নিষেধাজ্ঞা জাৰি। পেৰাচিটামল ট্ৰমাডল, টৰিন আৰু কেফেইনৰ মিশ্ৰণেৰে প্ৰস্তুত কৰা পেইন কিলাৰ ব্যৱহাৰতো নিষেধাজ্ঞা জাৰি কৰিছে ভাৰত চৰকাৰে। দেশৰ জনসাধাৰণৰ হিতৰ বাবে ক্ষতিকাৰক ঔষধ প্ৰস্তুত, বিক্ৰী তথা বিপণনত এনে বাধা আৰোপ কৰা বুলি কেন্দ্ৰীয় চৰকাৰে জাননীযোগে প্ৰকাশ কৰিছে। লক্ষণীয়ভাৱে দেশত বহুলভাৱে চলি থকা ঔষধৰ নিষেধাজ্ঞাৰ পাছত সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ব্যৱহাৰ কৰি থকা ঔষধৰ পাৰ্শ্বক্ৰিয়াৰ কথা জানিব পাৰি শংকিত হৈ পৰিছে বহুজন। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।